হাই গাইজ, কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলোৰে ভালেই। মোৰ পিছে একেবাৰে বেয়াও নহয়, একেবাৰে ভালো নহয়, মাজতে আৰু আৰু মই আচল কথাটোলৈ আহোঁ। এতিয়া সময় হৈছে, এতিয়া 3:10 হৈছে। ভিডিঅ'টো ৰাতিপুৱাৰ পৰা ষ্টাৰ্ট কৰা নাই, এতিয়াৰ পৰা ষ্টাৰ্ট কৰিছোঁ। কাৰণ মানে ভিডিঅ'টো বনাম বনামকৈ আছিলে, কিন্তু মোৰ বস্তু কেইটামান অহা নাছিলে। ভাবিছিলোঁ আপোনালোকক সেইকেইটা আহিলে একদম ভিডিঅ'ৰ থ্ৰু মানে আপোনালোকক দেখাম। কিন্তু কি হ'ল, মিশ'ৰ পৰা দুটা প্ৰডাক্ট দিছিলোঁ আৰু ফ্লিপকাৰ্টৰ পৰা এটা দিছিলোঁ। কিন্তু মিশ'ৰ পৰা দিয়া প্ৰডাক্ট দুটা মোৰ বহুত বেছি ভাল লাগিলে, ফ্লিপকাৰ্টৰ পৰা অহাটোতো বহুতেই ভাল লাগিলে। কিন্তু কি ক'ব নক'ব আৰু, মানে ক'ব হেৰি হ'ল, চাইজটো নিমিলিলে। মানে হিল এযোৰ দিছিলোঁ, চাইজটো নিমিলিলে দিছিলোঁ, 4 নম্বৰ আহিলে 7 নম্বৰ, সেইকাৰণে মই ৰিটাৰ্ণ কৰিব লগা হ'ল। এতিয়া মই সেইকাৰণে আপোনালোকক দেখাম মই মিশ'ৰ পৰা কি প্ৰডাক্ট আনিলোঁ আৰু যি দুটা মোৰ বহুত বেছি পচন্দ লাগিলে, হয়তো আপোনালোকৰো বহুত বেছি ভাল লাগিব। দেখাই আছোঁ। ছেকেণ্ড প্ৰডাক্টটো হৈছে এটা কুৰ্তা ছেট হয়, এইটো কালাৰ। এইটো কালাৰ মোৰ একো নাছিলে, সেইকাৰণে মই এইটো অৰ্ডাৰ দিছিলোঁ। কিন্তু বিশ্বাস কৰক, 500ৰ ভিতৰত বহুত ধুনীয়া মানে কুৰ্তা ছেট এযোৰ পালোঁ। সঁচাকৈ মই বহুত বেছি হেপ্পী আৰু দেই। এইটো মেটেৰিয়েলটো খুবেই ধুনীয়া, ধোৱা নাই এতিয়ালৈকে, যিহেতু ধোৱা নাই মই, সেইকাৰণে গম নাপাওঁ বাৰু, কিন্তু ধুলে কি হয়তো আৰু দেখা যাব। কিন্তু এতিয়ালৈকে মই যিটো দেখিছোঁ মানে মেটেৰিয়েলটো সঁচাকৈ ভাল লাগে। দামটোৰ তুলনাত মানে কাপোৰ ভালেই আহিছে, 500 টকা বুলি আৰু মানে লোকচান হোৱা নাই, মানে খুব ধুনীয়া আহিছে। হাতৰ ডিজাইনটো এইটো এনেকৈ চিম্পল, এনেকৈ 3/4 হ'ব আৰু এনেকৈ কুচি কৰিও এনেকৈ পিন্ধিব। ছাইডত ফটো আছে, আপোনালোকে দেখিছে চাগে, খুব ভাল লাগিলে মানে। আৰু ইয়াৰ লগত এটা পেণ্টো দিছে, এইটো ইয়াৰ হোৱাইট ট্ৰাউজাৰ। এইটো ফিটিং কৰিলোঁ বাৰু কালি, কিন্তু কুৰ্তাটো ফিটিং কৰা নাই, সেইকাৰণে আপোনালোকক দেখুৱাব পৰা নাই। আৰু যি কি নহওক, যদি আপোনালোকৰ বস্তু মেটেৰিয়েল দুটা ভাল লাগিলে, তেনেহ'লে মোৰ ডেছক্ৰিপশ্যনত ক'ড দিয়া থাকিব, যিহেতু মিশ'ৰ কোনো লিংক নাথাকে, ক'ড থাকে। আপোনালোকে তাত গৈ যদি কিনিব বিচাৰে, ক'ডটো ডেছক্ৰিপশ্যনত পাই যাব। এতিয়া আকৌ টিউশ্যন আহিয়ে গ'ল নহয়, তো ভিডিঅ' বনোৱা নহ'ব আৰু, একেবাৰে সন্ধিয়াহে লগ পাম চাগে আপোনালোকক। অ' আজি আকৌ টাউনলৈ যাবলগীয়াও আছে দেই, আপোনালোককো চাগে লৈ যাম বুলি ভাবিছোঁ। যদি যাওঁ তেনেহ'লে আপোনালোককো লৈ যাম। দেওবাৰে আহিলোঁ, গোটেই সপ্তাহকে বন্ধ, যি কিনিম বুলি ভাবিছিলে বায়ে, তেনেকুৱা একো কিনাই নহ'লে। আৰু দেওবাৰে তেজপুৰ বেছিকৈ বন্ধই থাকে বাৰু। নাম বা চেণ্ডেল শুনা, নাও বা এনেকুৱা এযোৰ ল'ব পাৰি নেকি? এইযোৰ বেয়া নহ'ব, এইডাল কিমান? এইটা 120 টকা, বেছি হৈছে নেকি? নাই
খৰ খৰ বজাকেমান কৰা হল আৰু এতিয়া যাও ঘৰলৈ ঘৰত গৈ আকৌ আপোনালোকক লগ পাই আছো